সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিলে হে পাব কোতা যি সোণহেৰাই আবেগৰে বান্ধো জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কত নাই যদি ৰয় আকাশৰে কোণতে আজি অন্তত তাইক একো নকব। কিয় নকমহে, কিয় নকম? আচলতে আজি বাবাই তাইক খুব বেয়াকৈ কৈছে। কবতো, মুখখনৰ লেকাম থাকিলেহে। এতিয়া চাগে তাই কাৰোবাৰ লগত মস্তি কৰি ঘূৰি ফুৰিছে, আৰু তাইৰ লগত কাজিয়া কৰা মানে কুকুৰৰ গাত পানী ঢলাৰ নিচিনা একেই কথা। কেনেবাকৈ কিবা বদনাম এটা ওলালে আমাৰ সকলোৰে কাৰণেইতো বেয়া, আমাৰোতো এটা ভৱিষ্যত আছে। বোলা আমি ঘৰলৈ যাওঁ, আংকেল আণ্টিৰ বহুত টেনচন হৈছে। আপুনি গৈ থাকক, মই গৈ আছো। তুমি মোৰ লগতে যাব লাগিব। ঠিক আছে, কিন্তু ঘৰত মোতকৈ হয়তো আপুনি আগত সোমাব নহয় পিছে। কোবাই যদি পিঠিত দুফালো কৰো কোনো লাভ নাই, মুখত না দুখৰ চিন না চকুত এটোপাল চকু পানী। মোৰ জীৱনত ময়ো বহুত মূৰ্খ দেখিছো, কিন্তু এনেকুৱা যথামূৰ্খ মই নাই দেখা। নহয়, আচলতে তাই কি জানেনে, এটা কথা বেছি সময় ধৰি ৰাখিব নোৱাৰে। হেৰা, প্ৰত্যেকটো ক্ৰিয়াৰ এটা প্ৰতিক্ৰিয়া থাকে। তাই কি ৰিয়েকশ্যন দিলে? দেউতাই চাগে চাহে খোৱা নাই, সেইটোহে ইম্পৰ্টেণ্ট হ'ল। কিয় তুমি হাঁহিলা যে? নহয়, কি কৰিব কওকচোন, আজিলৈকে জানো তাইৰ চকুত আপুনি চকু পানী দেখিছে। কিবা কথাত যদি কেতিয়াবা গালি পাৰোঁ, চকুকেইটা অকণমান সময় ঘোপা কৰি ৰৈ থাকিব, তাৰপাছত আকৌ একে। পানী ঢালা কুকুৰেটো আৰু চাইতে লেটি ল'ব। হেৰা, মোৰ সন্দেহ হৈছে এই ব্ৰেইনৰ কিবা এটা গণ্ডগোল হৈছে, অতি সোনকালে ডাক্তৰক দেখুৱাব লাগে। মা বা আহিলে? সুধিবলৈ যে সময়কণ পালি। গ'লো গ'ল। ক'ত থাকিব আৰু, ডিঙি বোলে কৰকৰে মাৰি শুকাই আহিছে, আৰু বাপেকে যে সন্ধিয়া গাখীৰ দিয়া চাহ একাপ খাই, সেইটোহে তাৰ ইম্পৰ্টেণ্ট হ'ল। চাহ বনাবলৈ গৈছে। তাৰমানে মুড অফ নহয়। এইকণ সময় টেনচনত থাকি মোৰ নিজকে পাগল পাগল লাগি গৈছে, বুজিছনে? দাদা, বাৰ ৰিয়েকশ্যন দেখি দেউতাহে নাৰ্ভাছ হৈছে। তাই মোৰ কথা কিবা লগাইছে নেকি? কাৰ? তোৰ আৰু ৰশ্মিৰ কথা? কি? নহয়, তই আৰু ৰশ্মি প্ৰেমত পৰিছ নেকি, সেইটো কথা। তাই তেনেকৈ লগাইছে নেকি? তেনেকৈ লগালে যেনিবা তই বেয়াহে পাবি। ফালতু কেলৈ কৰিছনো, কি কৈছে সেইটো ক। অঁ, সেইটোতো ফালতু কথাই হ'ব। তাই তোক চাকৰি এটা দি সহায় কৰিব বিচাৰিছে, সেইকাৰণে তই তাইৰ ওচৰত গ্ৰেটফুল। গতিকে তহঁতৰ ব্যৱহাৰত অলপ মিঠা মিঠা ভাৱ এটা ওলাইছে, সেইটোনো কি ডাঙৰ কথা। ফটুৱা কিয়ালে কৰি আছনো, তোক মই সুধিছো কি, দেউতাই তাইৰ কথা কিবা কৈছে নেকি? দেউতাই তাইৰ কথা কি কৈছে তোৰ খুব জানিব মন গৈছে ন? সেইবোৰ একো হোৱা নাই, বাইদেউৰ মুখত হৈ যোৱা কাজিয়াৰ কোনো ৰিয়েকশ্যনেই নাই, তাকে দেখি মাহঁত একদম পাগল হৈ গৈছে। হয় নেকি, তেনেহ'লে ইমান সময় তাই আছিল ক'ত? ক'ত থাকিম আৰু,
এনেই অলপ ওলাই গৈছিলো। এনেই অলপ ওলাই গ'লে মানুহৰ ইমান দেৰি লাগে নে? হা, আগতেওতো কেতিয়াবা হয়। উফ, ঐ হেৰি নহয়, তই আহোঁতে আকাশক লগ পাইছিল নেকি? অ, আকাশ? অ, কোন আকাশ? অ, এতিয়া তাই আকাশকো চিনি নোপোৱা হ'ল। অ', আমাৰ যে সেই মালিকৰ পুতেক আকাশ দা। অ, নাই পোৱা তো? চে, মোৰ বেয়া কথা হ'ল নহয়। তাৰ ফোন নাম্বাৰটো তোৰ লগত আছে নেকি? ফোন নাম্বাৰ? অ, কিয়? তইনো বাৰু ফোনটো কিয় অফ কৰি থ'ব লাগে কচোন? ফোনত চাৰ্জ নাছিল চাগে। অ, ফোনত ক'ৰ পৰা চাৰ্জ থাকিব? তোৰ মগজটোত চাৰ্জ থাকিব লাগিব নহয়। তাৰমানে তুমি আকাশদাক মোক বিচাৰিবলৈ পঠাই দিছিলা? অ, মই কিবা তোৰ নিচিনা নেকি? কেলে পঠাব লাগে বাৰু? তোৰতো নাক কাণ কটা গৈছে, তোৰ লগতে আমাৰো নাক কাণ কটা গৈছে। কি হ'ল আকৌ দাঁতকেইটা চেলাবলৈ? নহয়, সেই নাক কাণ কাটিলে মানুহৰ মুখখন বাৰু সুৰপনখতকৈ ধুনীয়া নালাগিবনে, তাকেই ভাবিছো। ভগৱান, মই এই ছোৱালীজনী কি কৰো বাৰু? মোক এতিয়া কি কৰিবা পিছত ভাবি থাকিবা, আগতে সিহঁত দুটাক চাহ দুকাপ দি লোৱা। দেউতা, চাহ খোৱা। নাখাওঁ চাহ। চেনি কমাই দিছো বিদ্যা। চুপ, আধা সময় চকুৰ আগপা। হ'ব দিয়া, মই ভিতৰতে চাহ খাওঁগে, ৰাতিৰ সাজু যোগাৰ কৰোঁগে। আপুনি আহক, ভিতৰলৈ আহক। নাই নাই, নালাগে ৰ'বা, মই মানে বিশেষ কাম এটাতহে আহিছোঁ। কওকচোন। আকাশ চাগে কৰিবলৈ ওলাই গৈছে নহয়, তাৰ বাৰু ফোন নাম্বাৰটো দিব পাৰিবা নেকি? দাদা আহিল, ৰুমতে আছে। হাঁ, আহিল নেকি? হয়, অলপ সময় হ'ল, ৰ'ব মই মাতি দিছোঁ। নাই নাই, নালাগে ৰ'বা, আচলতে তেওঁক কথাটো কৈ দিলেই হ'ল, মানে মই তেওঁক এটা দায়িত্ব দিছিলোঁ, কামটো হ'ল। কি বা? নাই, বিশেষ তেনেকুৱা একো নহয়, মানে মই তেওঁক এটা বস্তু বিচাৰিবলৈ দিছিলোঁ, মই পালোঁ, কথাষাৰ কৈ দিলেই হ'ল। ঠিক আছে বাৰু। ঠিক আছে, মোৰ অকণমান দৌৰা দৌৰি আছে, মই আহোঁ। ঠিক আছে। দাদাক কি দায়িত্ব দিছিলে বা? দাদা, তই আজিকালি সকলোৰে দায়িত্ব পালন কৰিব পাৰ, মই কিবা এটা কৰিব দিলেহে কৰিব নোৱাৰো ন? মই কি দায়িত্ব পালন কৰা দেখিলি তই? কিয়, ৰেখা বাহঁতৰ ঘৰত কি ইমান অভাৰ এক্টিং কৰি দেখুৱাব নালাগে? তই ওলাই যাওঁতে আণ্টি তোক যিটো দায়িত্ব দিছিল, তই সেইটো পালন কৰিব পাৰিলি নে নাই তই জনাব লাগে নে নালাগে? মানে তোক কোনে ক'লে? কি হ'ল, নাৰ্ভাছ হোৱা যেন লাগিছে যে, কথাটো কি? আৰু আণ্টিয়ে তোকহে দায়িত্বটো দিব পালে যে? নহয় অ, মই বাহিৰলৈ ওলাই যাওঁতে তেখেতে মোক পালে, তেখেতে মোক খবৰটো ল'বলৈ কৈছিল। বহুত সময় ধৰি তাই ঘৰলৈ নহাৰ কাৰণে আণ্টিৰ টেনশ্যনে হৈছিল। তাতে অকলে অকলে ৰাতিখন ন? তাই ছোৱালীজনী ভাল, মই জানো নহয়, সেইকাৰণেহে তই দায়িত্বটো লৈছ। ফুটোৱা কথা কিছুমান নকবিচোন। কোনজনী ছোৱালী? ডাঙৰজনী হোৱা হ'লেতো ইমান চিন্তা কৰিবলগীয়া কথা নাই। ৰেখা বা আকৌ এইবোৰ ক্ষেত্ৰত বেলেগ দি বেলেগ, সেইকাৰণেতো কৈছো ছোৱালীজনী ভাল। অ, এতিয়াহে জেগাত লাগিছেগৈ, তই মানে ৰেখা বাক বিচাৰি উলিয়ালিগৈ আৰু অনুভৱ কৰিলি যে ছোৱালীজনী বৰ ভাল। তই কি বেয়া দেখিলি? মই একো বেয়া দেখা নাই, দেউতাইহে এতিয়া কেনে দেখে বা? ঐ পাবি দেই, অসভ্যৰ নিচিনা যাতা কথা ক'বলৈ লৈছ। মই বোধ কৰোঁ তেওঁৰ প্ৰকাশৰ প্ৰতিহে দুৰ্বলতা আছে নেকি? প্ৰকাশ দা, কথাটো ময়ো লক্ষ্য কৰিছো, সেইকাৰণেতো প্ৰকাশ ইমান ঘনে ঘনে ইয়ালৈ অহা হৈছে। দাদা, তই বাৰু কেনেবাকে ক'ৰবাত পুৰা পুৰা গোন্ধ পোৱা নাইতো? নাইতো ক'তা? নহয়, মই মানে তই জ্বলিছ নেকি সেইটোহে সুধিছো। পাগলী, তই যে যা তা কথা কৈ থাক দেই।
ঐ আন্টি আহি কৈ থৈ গৈছে তেও হেৰুৱা বস্তুটো বোলে পালে যোনটো তোক বিচাৰিবলৈ দায়িত্ব দিছিল তই যে বিচাৰি আনি দিলি তেও গম নাপালে হবলা তাৰমানে ইমান সময় তাই ব্লেংক ফায়াৰ মাৰি আছিল তুমি কি ভাবা তাইক এনেদৰে ঘৰত বহুৱাই থৈ মই আনন্দ পাওঁ আৰু বাপেক হিচাপে তাইৰ প্ৰতি থকা দায়িত্ববোধ মই অনুভৱ নকৰোঁ আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড চকী অর নাথিং এয়ারটেল ইন্ডিয়াজ ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড মই কথা এটা ভাবিছো মইনো তোমাৰ ভবাত ক'ত আগা দেৱা কৰিলো হে নাই কৰা মই কথাটো ক'বহে খুজিছো কোৱা আমাৰ কিবাকে বিয়াৰ ব্যৱস্থা কৰিব নোৱাৰিনে বা নতুন কথা এটা ভাবিলা যে নতুন কথা নহয় ময়ো জানো কিবা এটা কৰিব নোৱাৰি জানো এতিয়া মই শুনা বেনাৰ পোষ্টাৰ লৈ বা নিউজ পেপাৰ টিভিত বিজ্ঞাপন দিলেহে হ'ব যে পাত্ৰ লাগে মইনো ক'ত তেনেকুৱা কৰিবলৈ ক'লো বাৰু এনেই পৰিয়ালৰ দুই এজন বা অফিচে চফিচে কথাটো উলিয়াব নোৱাৰে জানো কওকচোন তাৰমানে মই এতিয়া গৈ যে মোৰ বিবাহ উপযুক্ত এজনী ছোৱালী আছে গতিকে বৰা শইকীয়া অ' প্ৰভু পাৰিলে ভালো এটা চাবহে তাই মানে চাৰিবাৰৰ মূৰত মেট্ৰিকটো যেনে তেনে চুচৰি বাগৰি পাছ কৰিলে তাৰপিছত আৰু নপঢ়িলে এতিয়া মানে ঘৰতে হ'ব নালাগে পচক তাই ঘৰতে তুমি কি ভাবা তাইক এনেদৰে ঘৰত বহুৱাই থৈ মই আনন্দ পাওঁ আৰু বাপেক হিচাপে তাইৰ প্ৰতি থকা দায়িত্ববোধ মই অনুভৱ নকৰোঁ পঢ়া শুনাক বাদ দি এজনী ভাল বোৱাৰীৰ প্ৰতিটো গুণেইতো তাইৰ আছে চাদৰ মেখেলাৰ সৈতে কান্ধত চিলিণ্ডাৰলৈ যায় বুলিহে মোৰ সন্দেহ ইনচাল্ট কিয় কৰিছে বাৰু এজনী ছোৱালীয়ে কৰা প্ৰতিটো কাম জানো তাই কৰিব নোৱাৰে কওক তাৰোপৰি আপোনাৰ আৰু বাবাৰ গোটেই কামবোৰৰ দায়িত্ব তাই মূৰ পাতি লোৱা নাই আপোনালোকক সকাহ দিয়া নাই কথাষাৰ মই অস্বীকাৰ কৰিব নোৱাৰো তাইৰ বিয়াৰ পিছতহে আপোনালোকে তাইৰ অভাৱ অনুভৱ কৰিব মই জানো নহয় সেই অভাৱখিনিৰ বাবে চোৱাচোন আমি কিমান অধীৰে অপেক্ষা কৰি আছো চাব অতি সোনকালে তাইক ভাল পোৱা কোনোবা নহয় কোনোবা এজন ওলাবই তাৰমানে তুমি তোমাৰ ছোৱালীক কাৰোবাৰ প্ৰেমত পৰাটো বিচাৰিছা নহয় মই এজন পাত্ৰ বিচাৰিছো উপযুক্ত পাত্ৰ আৰু চাব ভগৱানে সোনকালেই আমাৰ কথা শুনিব তাৰ কাৰণে তাই যদি কাৰোবাৰ প্ৰেমত পৰে পৰক মাত্ৰ ল'ৰাজন ভাল হ'লেই হয় এলা পেচা ল'ৰা তাইৰ ওচৰত তিষ্টি থাকিবও পাৰিব লাগিব নহয় দিনৰ দিনটো ঘৰত থকা সময়কণ গালি খাওঁতেই যায় যেনিবা ল'ৰা এটা পালোৱেই তাৰ মূৰটো মূৰ হৈ থাকিবনে সেইকাৰণেতো কৈছোঁ আপুনি তাইৰ দোষবোৰহে কৈ আছে গুণবোৰৰ কথাটো নকয় আজিয়ে চাওকচোন ভায়েকে তাইক ইমান বেয়াকৈ কৈছে তথাপিও জানো তাই চাহ কাপ আনি দিয়া নাই সেইটোতো হয় এতিয়া চোৱা হাজাৰ গালি পাৰিলোঁ সন্তানটো সন্তানেই এইবিলাক বেছি চিন্তা কৰি নাথাকিবা ভগৱানে যি কৰে চব ভালেই কৰিব হ'ব এইটো এনেকৈ হ'লে ঘৰতে পচিব লাগিব তই মোৰ কথা ভাবিছনে তোৰ নিজৰ চৰি মই তোৰ কাৰণে ৰৈ থাকিব নোৱাৰোঁ দেই মই কাকো ৰখাই থ'ব নিবিচাৰোঁ পিছে মোক নেগলেক্ট নকৰিবি মা কচম এনেকুৱা এটা গিৰাই দিম নহয় কেতিয়াবা হ'ব তহে গিৰাবি থহয় চাই থাক কিন্তু সেইবিলাক কথা দেখোন মোৰ মনলৈ নাহে সেইবিলাক কথা নাহে কাৰণেতো মই সোমোৱাব খুজিছোঁ নহয়ও ঘৰখনৰ কথাহে চিন্তা হ'ল আৰে ময়ো ঘৰখনৰ কথা চিন্তা কৰিয়ে তোৰ বিয়াৰ কথা কৈছোঁ মনে মনে থাক এনেই টেনচন হৈ আছে
আধুলিয়ে যি কৰিব বিচাৰিছে ঠিক হৈছেনে বাৰু? কিয় নাই হোৱা? তই খালি জেং নকৰিলেই হ'ল। মই জেং কৰিব নিবিচাৰোঁৱেই, কিন্তু সেই ছোৱালীজনীহে। আৰে ধনী ঘৰৰ ছোৱালী, দেউতাক ডাঙৰ বিজনেছমেন, সেইটোৱেইতো চিন্তা ন? চিনেমাবোৰত দেখা নাই হ'বলা। বাদ দিয় তোৰ ফালতু চিন্তাবোৰ। হৈ তথাপি বোলে সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ, বুজিলি? তোৰ চিন্তাৰে চলিলে সিও দেউতাৰ নিচিনা সাৰা জীৱন একেই থাকিব লাগিব। তাৰমানে তই কি খাবলৈ পিন্ধিবলৈ পোৱা নাই? দুবেলা দুমুঠি খাবলৈ পালে লাইফটো সুখী হ'ব নোৱাৰে, তোক কৈ লাভ নাই, তই এইবোৰ বুজি নাপাবি। বাদ দে, শুই থকাই ভাল। তাই চাকৰি এটা দেউতাকক কৈ তাক দিয়াব, তই যদি তাইক অসন্তুষ্ট কৰ সিটো চাকৰিটো হেৰুৱাব। আচ্ছা, তাৰমানে চাকৰি আৰু তাইৰ তুলনাত সেই বায়েকজনীকতো অপদাৰ্থ লাগিবই। থাকিলে কোনে গম পাব কচোন? তোৰ মনত যি আছে ডাইৰেক্ট খোলা খুলিকৈ কৈ দে। এক মিনিট ৰচোন ৰ, তই কি মই ইয়াত ট্ৰেজেডি ফালি থকা বুলি ভাবিছ? ধোৱা খিলত কাপোৰ এচাৰা দি তোৰ হৃদয়খন যেনেকে এচাৰি আছ, মোৰে দেখি দুখ লাগিছে জানো? ঐ ইৰিটেট কৰি নাথাক, খং উঠিব লাগিলে নহয় তোকে এচাৰি পেলাম। ধে এইবোৰৰ লগত কথা পাতেনে? মই অলপ সাহস দিওঁ বুলি আহিলো, নাই একো গুৰুত্বই নাই, ওলোটাই গালি, ফাল ফালি পেলা, এচাৰি এচাৰি ফালি চিৰা চিৰ কৰি দে, মোৰ কি আহে যায়। পাগল চব, টোপনি নাই যে ৰহ, কিবা এটা ভাবি আছো। এনেই ইমান সময় দেখোন নেপালি দিয়, আজি আকৌ কি ভাবিছ ন? সেই যে আধুলি হস্পিটেললৈ নিয়া হিৰোইন যদি মই টানকে কৈছিলো, কথাটো বেয়া হ'ল নেকি? বেয়া হ'ল মানে? তইতো তাইক হস্পিটেলতো বেয়াকৈ কৈছ। আৰে আধুলি এক্সিডেণ্ট হোৱা শুনি পেলাই মোৰ মাথাটো গৰম হৈ গ'ল, আৰু মই কি জানো তাই যে এক্সিডেণ্ট কৰিছিল। তই নজনাকৈ তেনেকৈ কৈ দিয়াৰ কাৰণেতো তাই ইমান বেয়া পালে। তাই মোৰ ভাইটিক খুন্দিয়াইছিল, বায়েক হিচাপে খঙত মই কিবা কিবি ক'লো, তাইটো ক্ষমাহে খুজিব লাগিছিল, কি ডাইলে সোপা মাৰিলে। মুঠতে তই তাইক তেনেকৈ কোৱা কাৰণে দাদাই অলপো ভাল পোৱা নাই। তাৰমানে সি তাৰ জালত পৰিল। নাই পৰা, তাই চাকৰি এটা দেউতাকক কৈ তাক দিয়াব, তই যদি তাইক অসন্তুষ্ট কৰ সিটো চাকৰিটো হেৰুৱাব। আচ্ছা, তাৰমানে চাকৰি আৰু তাইৰ তুলনাত সেই বায়েকজনীকতো অপদাৰ্থ লাগিবই। এই গল বুইছ, চাবি চিনেমা আৰু থিয়েটাৰৰ নিচিনা কৰি বাদ দে নকওঁ আৰু। সিওতো তাৰ ভৱিষ্যতটোৰ কথা নিজে ভাবিব লাগিব। ময়ো তাৰ ভৱিষ্যতটোৰ কথাই ভাবিছোঁ। মোৰ মতে তই তোৰ নিজৰ ভৱিষ্যতটোৰ কথাই ভবা ভাল। দুটা হাতৰ মাজত জুনুক জানাককৈ বজাই ফূৰ্তি কৰি থকা শিকিকেইটা নথ হৈ গ'ল। বাৰু দে, গুড নাইট। তাইৰ পঢ়া শুনা কথাটোওতো চাব লাগিব, সেইকাৰণে আৰু একেবাৰে ভাল সাংঘাতিক ল'ৰা তালৈ আশা কৰি থকাতকৈ। আৰে মইতো তাইক আৰু যাবৰ বুলি ভাবিব নোৱাৰো। গুড মৰ্ণিং। মৰ্ণিং। অলপ ভৰিখন ভাল পাইছা? অঁ, অলপ খোজকাঢ়ি আহিছোঁ। বাইদেউকৰ লগত লৈ নোলোৱা কিয়? পৰিলে বিপদ হ'ব। মোক তোমাৰ পৰামৰ্শৰ প্ৰয়োজন নাই। চাওঁ আঁতৰা, আচ্ছা এতিয়া এইবোৰ বাদ দে, এইবোৰ পুৰণি ৰেকৰ্ড, তোৰ নতুনখন বজা। মানে মইনো আৰু কি বজাম,
অৱশ্যে এটা নতুন নিউজ আছে। তই কি প্ৰপজেল দিলি নেকি? দিলো। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ মাই গড।